আজি আধা বাটৰ পৰা ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ। এয়া সুবনহিৰি নৈ পালোহি। সুবনহিৰি নৈটো মোৰ ব্লগত বহুতবাৰ দেখিছে, আজি আকৌ দেখুৱাইছোঁ। আজি বেলেগ এটা ব্লগ হ'ব, মানে আজি গৈ আছোঁ পিকনিক খাবলৈ। এতিয়া আমি গোটেইকেইটা ওলালোঁ পিকনিক খাবৰ কাৰণে। পিকনিক খাবলৈ যাওঁ মানে আৰু আছে পাৰ্টি, চবে মানে নিজৰ নিজৰ গাড়ী লৈ গৈছে, সেইকাৰণে আগবাঢ়ি গ'ল। আমি তিনিজন আহিছোঁ, এইটো কাৰণে চবে গ'লে যে ভিডিঅ'কে পঠোৱা, লগতে কথা পাতি যাওঁ বুলি, সেইটো কাৰণে। আৰু কেমেৰামেন এই তেওঁ একোৱে সদায় একোৱে নকয়, বনাবলৈ কয় ভিডিঅ' কিন্তু মুখেৰে মাতে নোলায়, খালি হাঁহি থাকিব। এফালে কিবা ক'ব নাই, চব ব্লগ হ'লে ভাল লাগিব আৰু, আকৌ কৰিম মানে একেলগে হৈ পেলাই কৰিম, কি কি হয় দেখাম আৰু। যেতিয়া আমি য'ত মানে খামগে তাত যেতিয়া পাম তেতিয়া চবকে দেখুৱাম খাবলৈ গৈছে। অঁ আজি কেমেৰামেনে আছিব বোলে দেই, আপোনালোকক কেমেৰামেনে নচাই দেখুৱাম, মানে কথাটোতো নকয় কিন্তু নচাটো দেখুৱাম। এতিয়া বাকীকেইটা আমি তাত গৈ পায়েই দেখুৱামগৈ। এতিয়া আকৌ কুকামুখত বজাৰ কৰিব আছে, বজাৰ কৰি মেলি আমি তালৈ যাম, তালৈ যোৱাৰ পিছত আকৌ দেখুৱাই আছোঁ। বজাৰ হোৱাটো নেদেখুৱাওঁ, বজাৰ আধাখিনি হ'ল, এতিয়া মাংস ল'বলৈ আছে আৰু খৰি চৰি ল'বলৈ আছে, তাৰপাছত আৰু চিধা যাম আমি পিকনিক প্লেচলৈ। এতিয়া গৈ থাকোঁ, বাকীকেইটা তাত গৈ পিনি দেখুৱাই আছোঁ। এফালে চাওক, চবেই মিলি মাছ ধৰি আছে, দেখি মানে দৃশ্যটো ইমানেই ধুনীয়া লাগিছে। আগতে টিভিত দেখা হয়, আজি লাইভ দেখিছোঁ। ৰখি অলপমান চাবলৈ মন আছিলে কিন্তু সময়ৰ অভাৱ, উপায় নাই, তাত গৈ পাবগৈ লাগিব। তো এতিয়া অলৰেডি দেৰিয়ে হৈ গ'ল, আমি সোমাই পিনি বেলেগ এটা ৰাস্তাৰ ফালে গৈছিলোঁ। তো আকৌ ঘূৰি আহিছোঁ, সেইটো ৰাস্তা বোলে নহয়, এইটো ৰাস্তাহে হয়। তো এইফালে সোমাই গৈ আছোঁ, ক'ত খাই ৰাইজে চাওঁগৈ। আমি এতিয়া আহি এই পথাৰ পালোগৈ আৰু পথাৰৰ ৰাস্তাটো দেখিছে খুবেই বেয়া, মাজৰ ফালে যাব নোৱাৰি, গাড়ী ফচি যাব, সেইকাৰণে ছাইডৰ পৰা ঘূৰাই নিব কৈছে। আগফালে আমাৰ পাৰ্টি গৈ আছে, আমি ছেকেণ্ড পাৰ্টি মানে আমি ছেকেণ্ডত গৈ আছোঁ। এই পথাৰৰ মাজতে খোৱা হ'ব, বেলেগ পিকনিক পাৰ্টি নাই, কাৰণ বেলেগ থাকিলে মানে অকণমান হুলস্থুল হয় ন, সেইটো কাৰণে আমি ছাইডতে খাইছোঁ, নৈ কাষতে আৰু, কিন্তু পথাৰৰ মাজত আৰু। আহি পিনি প্ৰথমতে প্লেচটো দেখুৱাই দিছোঁ, ইমানেই ধুনীয়া পৰিৱেশ আৰু ইমানেই ধুনীয়া প্লেচ। এফালে নাও গৈ আছে, এফালে ছাইডত নাও ৰখাই থৈ দিছে, মানে নিজে মানে এক্সপ্লেইন কৰিব পৰা নাই। আৰু মাজৰ পৰা আকৌ কণ্টিনিউ কৰিব লগা হৈছে, মই প্ৰথমৰ পৰা দেখুৱাব নোৱাৰিলোঁ, মানে অকণমান মাথা বিষ হৈ আছিলে, সেইটো কাৰণে মেডিচিন চেডিচিন খাই অকণমান সময় ৰেষ্ট ল'লোঁ, তাৰপাছতহে আকৌ মানে ষ্টাৰ্ট কৰিছোঁ। এইফালে ৰাইজে মাংস পূৰা ষ্টাৰ্ট কৰি দিছে। তরাদি ফুরা এটি মন উন্মাদ হই হেপাহর বিচরণ, ধুপি ধুপি তরাদি ফুরা এটি মন উন্মাদ হই হেপাহর বুলি চবে হাঁহি ধেমালি কৰি আছে। এফালে মাংস পূৰাই পুৰি আছে, নচাই নাচি আছে, লগে ভাগে এসাঁজ খাওঁ বুলি বন্ধন বেংকৰ সকলো কৰ্মকৰ্তা এনেকৈ ওলাই আহিছে, লগতে আমিও মানে সহযোগিতা দিছোঁ আৰু তেওঁলোকৰ লগত, আমিও জইন কৰি দিছোঁ। আগদিনাখন টোপনি ক্ষতি হোৱাৰ বাবে অকণমান মাথা বিষ আছে, মানে ইমান ফ্ৰেছ লগা নাই মাইণ্ডটো, সেইটো কাৰণে মানে মই ভালকৈ মই আৰম্ভণিৰ পৰা শেষলৈকে এটা এটাকৈ মই ভিডিঅ' কৰিব নোৱাৰিলোঁ, যিকেইটা ক্লিপ আছে মই সেইকেইটাহে আপোনালোকৰ মাজত আগবঢ়াব পাৰিলোঁ। যিমানখিনি কিমানখিনি দেখুৱাব পাৰিছোঁ মই ক'ব নোৱাৰোঁ, কিন্তু যিমানখিনি মোৰ সক্ষম মই সিমানখিনি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ। আমাৰ লগতে আপোনালোকেও যাতে এই পিকনিকটো এনজয় কৰে তাকেই আশা কৰিছোঁ, আৰু আহি থকা ব্লগবোৰ চেষ্টা কৰিম যিমান পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিম, যাতে মোৰ ভিউৱাৰ্চ বাঢ়ক আৰু ছাবস্ক্ৰাইবাৰ বাঢ়ক। এয়া বন্ধন বেংকৰ সকলো কৰ্মকৰ্তাৰ লগতে নাচি বাগি আছে, গাই আছে, খাই আছে, মাংস পুৰি পুৰি খাই আছে। এয়াই আৰু পিকনিক বুলি ক'লে, এয়াই এনেকেই ফূৰ্তি কৰা হয়, নতুন বছৰটো এনেকেই আদৰিছে সকলোৱে।
তাতে